Hello viewers, Excel সিৰিজৰ আৰু এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই আগৰ ভিডিঅ'টোত মই দেখালো যে কি ধৰণে আপোনালোকে ডেটা এটা সেলৰ পৰা আন এটা সেললৈ কপি পেষ্ট কৰিব পাৰিব। পেষ্ট কৰাৰ যিবোৰ বিভিন্ন ধৰণৰ অপচন আছে, ভ্যালুজ হওক, ফৰমেটছ হওক, এই সকলোবোৰৰ কথা মই ইন ডিটেইল ডিসকাস কৰিলো আৰু লগতে দেখুৱালো যে কি ধৰণে ডেটাটো আপোনালোকে এটা সিটৰ পৰা আন এটা সিটলৈ বা এটা সেলৰ পৰা আন এটা সেললৈ আপোনালোকে মুভ কৰিব পাৰিব। গতিকে এই ভিডিঅ'টোত মই ডেটা ম্যানিপুলেশনৰ ওপৰত আৰু অলপ ইনফৰমেশন আপোনালোকক দিম আৰু মই স্পেসিফিক্যালি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে যদি আপোনালোকে ডেটা সিটত আৰু এডিশনাল কলম এড কৰিব বিচাৰিছে বা ৰো যদি এড কৰিব বিচাৰিছে তেতিয়ালে কি উপায় আপোনালোকে কৰিব পাৰিব আৰু লগতে ইয়াৰ শৰ্টকাটটো কি হয়। তো লেটস সে মই এইফালে মোৰ মান্থবোৰ আছিল জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ। তো মই সাপোজ ইয়াত মোৰ এপ্ৰিল 2020 ডেটাটোৱে এন্ট্ৰি কৰিব বিচাৰিছো, হয়নে? কিন্তু যেহেতু মই ইয়াত টোটেল কলমটো অলৰেডি বনাই থোৱা আছে, গতিকে মই এপ্ৰিল 2020 যেটো কলম হ'ব হেতু ইয়াৰ লেফট হ্যান্ড সাইডে মই এড কৰিব লাগিব। ওকে, তো যেতিয়া আপুনি এটা কলম এড কৰিব তাৰ সকলোকৈ প্ৰথম ষ্টেপটো হৈছে যে আপুনি গোটেই কলমটো সিলেক্ট কৰিব লাগিব, হয়নে? ইয়াত এটা কথা আপোনালোকক কওঁ, যেতিয়া আমি এটা ৰেঞ্জ অফ সেল সিলেক্ট কৰোঁ সিম্পলি আমি সেলখিনিৰ ওপৰত আমি ড্ৰেগ কৰোঁ। ওকে, গতিকে আপুনি সাপোজ যদি জি কলমটো গোটেইটো সিলেক্ট কৰিব বিচাৰিছে তেনেহ'লে আপুনি কি কৰিব লাগিব, এনেধৰণে আপুনি ড্ৰেগ কৰিব লাগিব নৰ্মেল সিনাৰিঅ'ত। কিন্তু হেতু প্ৰেক্টিকেল নহয় বা এটো বহুত টিডিয়াছ হয় আৰু হেহে এটা কলম সিলেক্ট কৰাৰ এক্সাক্ট যেটো উপায় হৈছে হেতু হৈছে যে যেটো কলম আপুনি সিলেক্ট কৰিব বিচাৰিছে সেই কলমৰ ওপৰত যেটো আপোনাৰ লেটাৰ আছে সেই লেটাৰটোৰ ওপৰত যদি আপুনি চক এনেকৈ মাউসটো লৈ যায় তেতিয়া আপুনি ইয়াত এটা ডাউন এৰো দেখিবলৈ পাইছে আৰু ইয়াত যদি আমি সিঙ্গেল ক্লিক কৰোঁ তেনেহ'লে চক গোটেই কলমটো ওপৰৰ পৰা তললৈ ইয়া সিলেক্ট হৈ গৈছে। সিমিলাৰলি যদি আপুনি এটা ৰো কমপ্লিটলি সিলেক্ট কৰিব বিচাৰে তেতিয়াহ'লে এই লেফট হ্যান্ড সাইডে যিবোৰ নাম্বাৰ আছে নাম্বাৰটোৰ ওপৰত যদি আপুনি ক্লিক কৰে গোটেই ৰোটো সিলেক্ট হৈছে। ঠিক একেদৰে যদি আপুনি 3টা মান ৰো সিলেক্ট কৰিব বিচাৰে সিম্পলি আপুনি এনেকৈ ড্ৰেগ কৰিলে হ'ল। যদি আপুনি সেলবোৰৰ ওপৰত ড্ৰেগ কৰে তেতিয়া 3টা সেল সিলেক্ট হ'ব আৰু যদি এই আখৰখিনিৰ ওপৰত যদি আপুনি এনেকৈ ড্ৰেগ কৰে তেতিয়া আপোনাৰ গোটেই 3টা কলম সিলেক্ট হ'ব। ঠিক একেদৰে যদি আপোনাৰ লেফট হ্যান্ড সাইডে যদি আপুনি ৰোজবোৰ চাই ঠিক একেদৰে আপুনি যদি 3-4টা নাম্বাৰ এনেধৰণে আপুনি ড্ৰেগ কৰে ইয়াছক 5ৰ পৰা 10লৈকে গোটেইকেইটা ৰো সিলেক্ট হৈছে আৰু যদি মই সিম্পলি সেলৰ ওপৰত ড্ৰেগ কৰোঁ তেতিয়া সেলকেইটা সিলেক্ট হ'ব। তো ফাৰ্স্ট ষ্টেপটো হৈছে আমি গোটেই কলমটো সিলেক্ট কৰিব লাগিব। তো মই এতিয়া যেটো কলম আছে সেইটো সিলেক্ট কৰি ললোঁ। তাৰ পাছত আপুনি সিম্পলি যদি ইয়াত ৰাইট ক্লিক কৰে তেতিয়া আপোনালোকে ইয়াত চক এটা ইনসাৰ্ট বোলা এটা অপচন দেখিবলৈ পাব। গতিকে যদি আপুনি ইনসাৰ্টত ক্লিক কৰে এইফালে চক লেফট হ্যান্ড সাইডে এটা কলম ইয়াত আহি পৰিছে। তো এক্সেলে বাই ডিফল্ট যেটো কলম আপুনি সিলেক্ট কৰিব তাৰ লেফট হ্যান্ড সাইডে এটা নতুনকৈ কলম ক্ৰিয়েট কৰি দিব। ঠিক একেদৰে এইফালে চক আপোনাৰ বেলেগ বেলেগ এক্সপেন্সেছবোৰ আছিল। তো লেটস সে আপোনাৰ আৰু এটা এক্সপেন্স ইয়াত এড কৰিবলগীয়া হ'ল গতিকে যাৰ বাবে আপোনাক আৰু এটা ৰো দৰকাৰ হৈছে। তো একেই আপুনি ইয়াত গোটেই ৰোটো সিলেক্ট কৰিব লাগিব এনেধৰণে। তাৰ পাছত আপুনি যদি ইয়াত ৰাইট ক্লিক কৰে একে ইনসাৰ্ট অপচনটো পাব। ইনসাৰ্টত ক্লিক কৰাৰ লগে লগে যেটো ৰো আপুনি সিলেক্ট কৰিব তাৰ ওপৰত আৰু এটা নতুনকৈ ৰো ক্ৰিয়েট হৈ গ'ল। মই আকৌ এবাৰ কৰি দেখাইছোঁ। কলমটো সিলেক্ট কৰিলোঁ, ৰাইট ক্লিক কৰিলোঁ, ইনসাৰ্ট কৰিলোঁ। ওকে, এতিয়া সাপোজ মই ইয়াত এটা কলম এড কৰিবলগীয়া হোৱাৰ বাবে মই এই প্ৰচেছটো এপ্লাই কৰিছিলোঁ। কিন্তু লেটস সে আপোনাক 4টা কলম লাগে। তে নৰ্মেল কেছত আপুনি কি কৰিব লাগিব, বাৰে প্ৰতি ইয়ালৈ গৈ আপুনি এনেকৈ ধৰণে ইনসাৰ্ট কৰি গৈ থাকিব লাগিব, হয়নে? আৰু লেটস সে আপোনাক 100টা কলম লাগে। তেনে ক্ষেত্ৰত আপুনি এইটো প্ৰচেছ যদি এপ্লাই কৰে তেতিয়াহ'লে এই প্ৰচেছটো টিডিয়াছ হৈ যাব যেটো প্ৰেক্টিকেল নহয়। আৰু সেই ক্ষেত্ৰত আপুনি কি কৰিব পাৰে, মই এবাৰ আনডু কৰি লৈছোঁ। সাপোজ মই এই টোটেল কলমটোৰ লেফট হ্যান্ড সাইডে মোক আৰু 4টা কলম লাগে। তো মই কি কৰিব লাগিব, ওপৰত মই 4টা কলম এনেধৰণে সিলেক্ট কৰিব লাগিব আৰু যেটো কলমৰ লেফট হ্যান্ড সাইডে মোক কলমবোৰ লাগে সেই কলমটোৰ পৰা মই ৰাইট হ্যান্ড সাইডে সিলেক্ট কৰিলোঁ। আৰু এতিয়া মই যদি ৰাইট ক্লিক কৰি ইয়াত ইনসাৰ্টত ক্লিক কৰোঁ ইয়াছক 4টা কলম একেবাৰতে ইয়াত আহি পৰিছে। ঠিক একেদৰে আপোনাক যদি 4টা ৰো লাগে আপুনি 4টা ৰো এনেধৰণে সিলেক্ট কৰিলে, হয়নে? যেহেতু মই ৱাটাৰৰ পৰা মিছেলিনিয়াছলৈকে সিলেক্ট কৰিছোঁ গতিকে মই যদি ইয়াত ইনসাৰ্ট কৰোঁ ৱাটাৰৰ ওপৰত 4টা নতুনকৈ ৰো সৃষ্টি হ'ব, হয়নে? গতিকে মই যদি ইনসাৰ্ট কৰিলোঁ এয়া চক ৱাটাৰৰ ওপৰত 4টা নতুনকৈ ৰোজ আহি গ'ল। ওকে, তো কন্ট্ৰল জেড কৰি লৈছোঁ মই। গতিকে আপোনালোকে গম পালে যে কি ধৰণে আপোনালোকে এক্সেলৰ ভিতৰত নতুনকৈ ৰোজ বা কলম আপোনালোকে এড কৰিব পাৰিব। এতিয়া মই আপোনালোকক দেখাম ইয়াৰ শৰ্টকাটটো। ওকে, তো লেটস সে মই কলমটো আকৌ এবাৰ সিলেক্ট কৰি লৈছোঁ আৰু মই আপোনালোকক দেখুৱাইছিলোঁ যে ৰাইট ক্লিক কৰি আমি ইনসাৰ্টত ক্লিক কৰোঁ। কিন্তু যদি কিবৰ্ডৰ শৰ্টকাটটো আমি ইউজ কৰোঁ তেতিয়াহ'লে কিবৰ্ডৰ শৰ্টকাটটো হৈছে কন্ট্ৰল দবাই প্ৰেছ কৰিব লাগিব। আপোনালোকৰ যিখন কিপেড আছে তাত যেটো নাম্বাৰ পেনেল আছে সোঁহাত সাইডে তাত আপুনি এটা প্লাছ বাটন দেখিব। গতিকে যদি প্লাছ বাটনত মই ক্লিক কৰোঁ ইয়াছক অট'মেটিকেলি এটা সেল ইয়াত এড হৈ গৈছে। আকৌ এবাৰ যদি মই প্লাছ কৰোঁ আৰু এটা হ'ব, আকৌ এবাৰ প্লাছ কৰিলে আৰু এটা হ'ব, হয়নে? আৰু ঠিক একেদৰে
মই যদি একেবাৰতে তিনিটা সিলেক্ট কৰি লৈছোঁ আৰু তাৰ পাছত যদি মই কন্ট্ৰোল আৰু প্লাছটো প্ৰেছ কৰিছোঁ একেবাৰতে তিনিটা সেল এড হৈ গ'ল ওকে ঠিক একেদৰে আপুনি যদি ৰ'জ এড কৰিব বিচাৰিছে ৰ'জটো সিলেক্ট কৰিলে আৰু তাৰ পাছত কন্ট্ৰোল আৰু প্লাছ যদি প্ৰেছ কৰে সো এটা ৰ' আহিলে আকৌবাৰ প্লাছ কৰিলে দুটা আহিলে আৰু আপুনি যদি এই দুইটা ৰ' একেবাৰে সিলেক্ট কৰি লয় আৰু তাৰ পাছত যদি কন্ট্ৰোল প্লাছ প্ৰেছ কৰে দুটা ৰ' নতুনকৈ এড হৈ গ'ল ওকে তো এইটো হৈছে প্ৰসেছ লেটছ সে আপুনি এতিয়া এই কলমটো ইয়াৰ পৰা আপুনি অতৰাব বিচাৰিছে তো সিম্পলি আপুনি কলমটো সিলেক্ট কৰি ল'লে আৰু তাৰ পাছত কন্ট্ৰোল আৰু যদি মাইনাছ প্ৰেছ কৰে তেনেহ'লে সব কলমটো ইয়াৰ পৰা গুচি গ'ল যদি কন্ট্ৰোল প্লাছ প্ৰেছ কৰোঁ নতুনকৈ আহিলে আৰু কন্ট্ৰোল যদি মাইনাছ কৰোঁ তেতিয়া আঁতৰি যাব ঠিক একেদৰে ৰ'ৰ ক্ষেত্ৰতো যদি মই ৰ'টো ইয়াৰ পৰা ৰিমুভ কৰিব বিচাৰিছোঁ সিম্পলি মই ৰ'টো সিলেক্ট কৰিলোঁ আৰু কীবৰ্ডত যদি কন্ট্ৰোল আৰু নিউমাৰিক পেডৰ ওপৰত থকা যদি মাইনাছটো আমি প্ৰেছ কৰোঁ এয়া চাওক ৰিমুভ হৈ গ'ল আৰু প্লাছ টিপিলে নতুনকৈ আহি গ'ল আপোনালোকৰ যদি কীবৰ্ডখন সৰু হয় যদি লেপটপত কিছুমান লেপটপত কীবৰ্ডখন বহুত সৰু থাকে আৰু তাত ছেপাৰেটলি নাম্বাৰ পেনেলটো নাথাকে তো তেনে ক্ষেত্ৰত আপোনালোকে যিবোৰ আপোনাৰ লেটাৰ আছে তাৰ ওপৰত যিটো প্লাছ বাটন আছে সেইটো প্ৰেছ কৰিব লাগিব কিন্তু তাৰ বাবে আপোনালোকে শিফ্টটো এডিশ্যনেলি প্ৰেছ কৰি ল'ব লাগিব হয়নে আৰু তাৰ বাবে আপোনালোকৰ কমাণ্ডটো হ'ব কি কন্ট্ৰোল শিফ্ট প্লাছ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হ'ল ইউজফুল হ'ল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত কিছু নতুন ইনফৰমেশ্যনৰ সৈতে